অব্যাহত আছে দল সংগঠনৰ প্ৰতিবাদ। তাৰ মাজতে কাজিৰঙাত একাংশ চিত্ৰশিল্পীয়ে ব্যতিক্ৰমী কাৰ্যসূচীৰে প্ৰতিবাদ জনালে চিলাপথাৰ কাণ্ডৰ। কাজিৰঙাত ৰং তুলিকাৰে চিলাপথাৰ কাণ্ডৰ প্ৰতিবাদ। প্ৰায় এশজন চিত্ৰশিল্পীৰ ব্যতিক্ৰমী কাৰ্যসূচী। শান্তিৰ বাবে আহ্বান জনালে বেলজিয়ামৰ পৰ্যটকেও। সমগ্ৰ ৰাজ্যজুৰি অব্যাহত আছে চিলাপথাৰ কাণ্ডৰ প্ৰতিবাদ। আছু আটাছু যুৱ ছাত্ৰ পৰিষদ, বিভিন্ন বাঙালী সংগঠনৰ প্ৰতিবাদত উত্তাল হৈছে ৰাজ্য। কাজিৰঙাৰ কহৰাত শনিবাৰে ৰাজ্যৰ একাংশ চিত্ৰশিল্পীয়ে ব্যতিক্ৰমী ৰূপত প্ৰতিবাদ জনালে চিলাপথাৰ কাণ্ডৰ। পাটৰ কেনভাছ নামৰ অনুষ্ঠানৰ উদ্যোগত ৰাজ্যৰ প্ৰায় এশজন ন পুৰণি চিত্ৰশিল্পীয়ে জনালে কাজিৰঙা কাণ্ডৰ প্ৰতিবাদ। সমান্তৰালকৈ ৰাজ্যত হোৱা গড় নিধন কাৰ্যৰো প্ৰতিবাদ জনালে এওঁলোকে। এইসকলৰ ভিতৰত আছিল নদী বৰপূজাৰী, প্ৰদীপ নাথ, পৰেশ ভূঞা, নিবিড় অনুৰাগ মানস, উৎপল তালুকদাৰৰ দৰে চিত্ৰশিল্পী। এই ঘটনাটোক লৈ আজি আচলতে আমি ৰং তুলিৰে তাৰ প্ৰতিবাদ কৰিবলৈ বিচাৰিছোঁ। আৰু সেইটো এটা ৰং তুলিয়েও যে প্ৰতিবাদ কৰিব পাৰে, শিল্পীসকলেও যে প্ৰতিবাদ কৰিব পাৰে, সেইটোকে আমি আজি সকলোৱে মিলি প্ৰায় এশজন শিল্পী গোট খাইছোঁ। য'ত ডিৱাই 365ৰ জৰিয়তে অধ্যয়নৰ সুযোগ পোৱা বিশেষভাৱে সক্ষম অজিত হালৈয়েও ভৰিৰে ছবি আঁকি প্ৰতিবাদ জনালে চিলাপথাৰ কাণ্ডৰ। কাজিৰঙাৰ এই ব্যতিক্ৰমী প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰে সুদূৰ বেলজিয়ামৰ পৰা অহা পৰ্যটকেও। ৰাজ্যত শান্তিৰ বাতাৱৰণ গঢ়ি তুলিবলৈ আহ্বান জনালে বেলজিয়ামৰ পৰ্যটকজনে। এই অনুষ্ঠানতে চিত্ৰশিল্পী প্ৰদীপ নাথ, পৰেশ ভূঞা, নিবিড় অনুৰাগ মানসক সম্বৰ্ধনা জনালে উদ্যোক্তাসকলে। কাজিৰঙাৰ পৰা নীলপদ্ম শৰ্মা, DY 365।